মইতো নেভাবোঁ যে ৰকিবুল হুছেন ডাঙৰীয়াক মই ভয় ভাবি খুৱাই বুজিছোঁ তেওঁ যদি ভয় খাইছে নাজানো তেওঁতো এতিয়া গমেই পাইছে কংগ্ৰেছ শংকিত হৈছে আৰু তেওঁ যিখিনি কথা তেওঁ কৈছে তেওঁ এটা কথা এতিয়া তেওঁ ভয় খাইছে কাৰণ যোৱা তিনিটা দিন ধৰি চামগুৰি সমষ্টিত প্ৰায় শ শ হাজাৰ হাজাৰ লোক তেওঁৰ একদম মেইন নিকটতম লোকসকলে কংগ্ৰেছ এৰি বিজেপিত যোগদান কৰিছে আৰু এইটোতে তেওঁ ভয় খাইছে শংকিত হৈছে সেইকাৰণে তেওঁ পুলিচৰ ওচৰলৈ গৈছে আমিতো একো মিছা কথা কোৱা নাই চৰকাৰ কাৰ বিজেপিৰ চৰকাৰ হয় নে নহয় পুলিচ প্ৰশাসন কাৰ মতে চলিব বিজেপিৰ মতে চলিব এতিয়াতো কংগ্ৰেছৰ চৰকাৰ চলি থকা নাই ৰকিবলচনৰ মতে এতিয়া পুলিচ চলিব নেকি নে ৰকিবলোচনৰ মতে অফিচাৰ চলিব নেকি তেওঁ চাগে ভুল হৈছে তেওঁ ভয় খাইছে একচুৱেলি তেওঁ গম পাই গৈছে যে তেওঁ যে হাৰিব এই কথাটো তেওঁ গম পাই গৈছে এইবাৰ অকণ আগতীয়াকৈ সেইকাৰণে অলপ এইটো এটা এটা হেৰি কৰিছে আৰু মই ভালেই পাইছোঁ এতিয়া মোৰ ভয়ত যদি ৰকিবুল হুছেনৰ এইটো অৱস্থা হৈছে ময়ো মই গৌৰৱে অনুভৱ কৰিছোঁ চৰকাৰ আমাৰ চৰকাৰ বিজেপিৰ নহয় নেকি নে কংগ্ৰেছৰ চৰকাৰ নেকি কংগ্ৰেছতো চৰকাৰ নহয় কংগ্ৰেছৰ চৰকাৰ হ'লে কংগ্ৰেছৰ মতে চলিব এতিয়া বিজেপিৰ চৰকাৰ যেতিয়া প্ৰশাসন কামতে চলিব বিজেপিৰ মতে চলিব সেইটো ক'ব লাগে নেকি দুহেজাৰ ষোল্লত মই নিৰ্বাচন খেলিছিলোঁ ৰকিবুল হুছেইনৰ এগেনষ্টত ৰকিবুল হুছেনে পুলিচৰ ড্ৰাইভাৰ পৰ্যন্ত ইউজ কৰিছিলে সেই সময়ত মোৰ গাড়ীত এটেক হৈছিলে মুখ্যমন্ত্ৰী বৰ্তমানৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক পাথৰ মাৰিছিলে ৰখিবলৈ পুলিচ যদি তেওঁলোকে এটেক কৰা নাই বুলি কয় তাতকৈ আৰু চৰম ফাঁকি কথা নাই তেওঁ সেইকাৰণে কৈছোঁ বালিলৈ জীপাত শুগিবলৈ একে পাতে আজি আমাৰ সময় আমি দেখুৱাইছোঁ তেতিয়া তেওঁৰ সময় তেওঁ দেখুৱাইছিলে তেওঁৰ সময় যেতিয়া আহিব তেতিয়া দেখুৱাব